Hello guys, welcome back to my YouTube channel. আজি unboxing কৰি দেখাম লগৰ Realme C35 বন্ধুসকল মোৰ লগত যেটো ভেৰিয়েন্ট আছে 4GB and 64GB লগতে ইয়াতে अवेलेबल আছে 4GB and 128GB 6GB RAM বা 8GB RAM আপোনালোকে এটো মাৰ্কেটত अवेलेबल নাপাব কোম্পানী ফালৰ পৰা দুটা ভেৰিয়েন্টে প্ৰভাইড কৰিছে 4GB 64GB আৰু 4GB and 128GB ভেৰিয়েন্ট বন্ধুসকল আপোনালোকে হয়তো দেখা পাইছে বক্সটো ঠিক এনেধৰণৰ ইয়েলো কালাৰটা সকলো সাইডতে Realme ব্ৰেণ্ডিংৰ হৈতে C35 মডেল নম্বৰ হৈতে লিখা আছে আৰু ইয়াৰে বক্সৰ বেক সাইডটো যদি আপোনালোকক মই দেখাব যাওঁ কিছু ডিটেইলছ লিখা আছে ফাৰ্ষ্টতে আমি দেখা পাওঁ Realme C35 ইয়াতে লিখা আছে 50 মেগাপিক্সেল AAA ক্যামেৰা ডিসপ্লে সাইজো লিখা আছে 6.6 ফুল HD এই ডিসপ্লে আৰু লগতে বেটাৰী ডিটেইলছও লিখা আছে 5000 mAh বেটাৰী লিখা আছে আমি তলতে যদি চাব যাওঁ কিছু ডিটেইলছ হৈতে 4GB RAM and 64GB ইন্টাৰনাল মেমৰিও লিখা আছে আৰু বক্সত যদি আমি হেড সাইডত চাওঁ MRP হৈতে কিছু ডিটেইলছ লিখা আছে কোম্পানীৰ এড্ৰেছ সমূহ লিখা আছে ইয়াতে ঠিক আছে মই আপোনালোকক MRP টো কৈ দিছো 13999 rupees বন্ধুসকল আপোনালোকে এটো ভেৰিয়েন্ট ইয়াতকৈ বহুত কম বাজেটতে আপোনালোকে পাৰচেজ কৰিব পাৰিব বন্ধুসকল ভিডিওটো শেষত মই আপোনালোকক কিমান দামত আপোনালোকে পাৰচেজ কৰিব পাৰিব সেইটো মই জনাইছো বন্ধুসকল মোৰ এই ভিডিওটো চাই আপোনালোকক কেনে লাগিছে কমেন্ট বক্সত কমেন্ট কৰি জনাবচোন যদি ভিডিওটো চাই ভাল লাগে আপোনালোকৰ লাইক শেয়াৰ এণ্ড সাবস্ক্ৰাইব কৰি দিব যিসকলে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিছে তেওঁলোকক পুনৰবাৰ স্বাগতম জনাইছো যিসকলে নতুনকৈ ভিডিওটো চাই আছে তেওঁলোকৰ চেনেলটো সাবস্ক্ৰাইব কৰি দিবলৈ মোৰ ফালৰ পৰা এটা হাম্বল ৰিকুৱেষ্ট থাকিল ঠিক আছে এটা ভিডিওটো আমি আৰম্ভ কৰো ফাৰ্ষ্টতে আমি বক্সটো ওপেন কৰাৰ লগে লগে কাগজৰ বক্সত আমি সৰু পেকেজত আমি দেখা পাইছো সিম ইজেক্টৰ পিনটো হৈতে ডকুমেন্টেশন খিনি আছে এটো আমি সাইডত ৰাখো আৰু ইয়াৰ পিছতে বক্সৰ ভিতৰত কি আছে আমি চাই যাম বক্সটো ওপেন কৰাৰ লগে লগে দেখা পাইছো আমি হেতু আৰু ইয়াতে আমি পিছত দেখা পাম আমি মোবাইলটো এটা গ্ৰীণ কালাৰ এটা মোবাইল প্ৰভাইড কৰিছে আৰু মোৰ লগত যেটো ভেৰিয়েন্ট আছে 4GB and 64GB ঠিক আছে এটো আমি সাইডত ৰাখো আৰু ইয়াৰ পিছতে বক্সৰ ভিতৰত আৰু কি প্ৰভাইড কৰিছে Realme ফালৰ পৰা আমি হেতু চাই লওঁ ইয়াৰ পিছতে আমি দেখা পাওঁ এটা পাৱাৰ এডাপ্টাৰ যেটো পাৱাৰ এডাপ্টাৰ Realme প্ৰভাইড কৰিছে 18 ওয়াট ফাষ্ট চাৰ্জাৰ প্ৰভাইড কৰিছে এটো আমি সাইডত ৰাখো ইয়াৰ পিছতে আমি দেখা পাওঁ USB টাইপ C ডাটা কেবল এটো বহুত ভাল কাম কৰিছে Realme কিয়নো বহুত কম দামতে ফোনটো প্ৰভাইড কৰিছে আৰু এটো দামত Realme টাইপ C ডাটা কেবল প্ৰভাইড কৰিছে ঠিক আছে এটো আমি সাইডত ৰাখো আমি এতিয়া মোবাইলটোলে আহো মোবাইলটো ডিজাইন ওয়াইজ আৰু ইয়াৰ ক্লাসিফিকেশন লগতে ক্যামেৰা লুকস যেটো প্ৰভাইড কৰিছে হেতু আপোনালোকে চালে হয়তো আপোনালোকৰ বহুতেই ভাল লাগিব যিসকলে আইফোন লাভাৰ হয় তেওঁলোকৰ কাৰণে এটো এটা বেষ্ট ফোন বুলি মই আপোনালোকক কৈছো ওয়াও ৰিয়েলি নাইস এটা গ্ৰীণ কালাৰ এটো প্ৰভাইড কৰিছে ক্যামেৰা লুকস যেটো হয় আপোনালোকে হয়তো দেখা পাইছে এটা আইফোন 13 ৰ হৈতে সিমিলাৰে হয় আৰু বক্সটো মোবাইলটো পুৰা ফ্ল্যাটত বনাইছে কাৰ্ভ দিয়া নাই 19% মোবাইলতে সাইডটো কাৰ্ভত থাকে কিন্তু এটো মডেলত কাৰ্ভত থকা নাই আৰু ফ্ৰন্ট সাইড যদি মই আপোনালোকক দেখাও এনে ধৰণৰ ফ্ৰন্ট সাইডটো দেখিবলৈ হোম পেজটো ঠিক এনে ধৰণৰ দেখিবলৈ আৰু মোবাইলটো যেটো ওয়েট ডিস্ট্ৰিবিউশন আছে ওয়েট ডিস্ট্ৰিবিউশনটো মোৰ বহুতে ভাল লাগিছে আৰু ইয়াৰে ওয়েট আছে 189 গ্ৰাম অলমোস্ট 190 গ্ৰামে হয় আপোনালোকে বহুত ভাৰী যেনো ফিল নকৰিব আৰু যেটো ডিসপ্লে কালাৰ কন্ট্ৰাস্ট আছে এটো আপোনালোকে বহুতে ভাল পাব দাম অনুযায়ী যিখিনি ক্লাসিফিকেশন প্ৰভাইড কৰিছে সেইখিনি বহুতেই ভাল হয় আৰু টাইপ সি ডাটা কেবলও প্ৰভাইড কৰিছে আপোনালোকে খুব সোনকালে চাৰ্জ দিব পাৰিব ঠিক আছে আমি ফাৰ্ষ্টতে প্ৰাইমাৰী কেমেৰাৰ পৰা ষ্টাৰ্ট কৰো প্ৰাইমাৰী কেমেৰা যেটো আছে ইয়াতে 50 মেগাপিক্সেল প্ৰাইমাৰী কেমেৰা ওয়াও ৰিয়েলি নাইস 50 মেগাপিক্সেল প্ৰভাইড কৰিছে বহুত কম দামতে ভিডিওটো সকলোৱে চাই থাকক ইয়াৰে দামটো মই আপোনালোকক কৈ আছো আৰু বন্ধুসকল যেটো ইয়াতে ডিজাইন বনাইছে ডিজাইনটো সঁচাকৈ বহুতেই ভাল লাগিছে আপোনালোকে যদি আইফোন লাভাৰ হয় এটো আপোনালোকে পাৰচেজ কৰিব পাৰে বহুতেই কম দামত আপোনালোকৰ যদি 10000 পৰা 12000 ভিতৰত যদি বাজেট আছে আপোনালোকে এটো ফোন আপোনালোকে কনসিডাৰ কৰিব পাৰে ঠিক আছে মই ক্লাসিফিকেশন খিনি আপোনালোকক কৈ দিছো যাতে আপোনালোকে পাৰচেজ কৰিবলৈ সুবিধা হয় বন্ধুসকল মোবাইলটো মোৰ পৰা আপোনালোকে পাৰচেজ কৰিব পাৰিব ডেসক্ৰিপচনত কন্টাক্ট ডিটেইলছ থাকিব তা আপোনালোকে কন্টাক্ট কৰি মোৰ পৰা পাৰচেজ কৰিব পাৰিব যদিহে আপুনি গুৱাহাটীৰে হয় তেনেহলে আপুনি 2 পৰা 3 ঘণ্টাৰ ভিতৰত কেছ অন ডেলিভাৰী হৈতে আপোনালোকৰ ঘৰৰ দুৱাৰমুখত এটো अवेलेबल পাই যাব ঠিক আছে ক্লাসিফিকেশন মই আপোনালোকক কৈ দিছো ক্যামেৰা ডিটেইলছ বিলাক মেইন যেটো প্ৰাইমাৰী কেমেৰা হয় এটো 50 মেগাপিক্সেল আৰু সেকেন্ডাৰী যেটো কেমেৰা দিছে হেতু 2 মেগাপিক্সেল আৰু থাৰ্ড নম্বৰ যেটো কেমেৰা দিছে 0.3 MP মেগাপিক্সেল এটা তিনটা কেমেৰা अवेलेबल কৰিছে সিঙ্গল ফ্ল্যাশৰ হৈতে আৰু যেটো বেক প্যানেল হয় এটো আপোনাৰ গ্লাস ফিনিশ আপোনালোকে দেখা পাইছে কিন্তু এটো প্লাষ্টিক বডি হয় আৰু ইয়াতে Realme ব্ৰ্যান্ডটো লিখা আছে আমি যদি সাইডত যদি চাও সাইডত পাৱাৰ বটনৰ হৈতে ফিংগাৰপ্ৰিন্ট সেন্সৰ হয় সাইড মাউন্টেড ফিংগাৰপ্ৰিন্ট সেন্সৰ হয় আৰু ইয়াতে কো পাৱাৰ ভলিউম আপ বা ভলিউম মাইনাস ইয়াতে প্ৰভাইড কৰা নাই বেলেগ সাইডত প্ৰভাইড কৰিছে আমি যদি তলত চাব যাও এটো প্ৰাইমাৰী স্পিকাৰ USB টাইপ C পইণ্ট প্ৰাইমাৰী মাইক 3.5 হেডফোন জেক আৰু ইয়াৰ লগতে আমি সাইডত যদি চাও ভলিউম আপ আৰু ভলিউম মাইনাস পাৱাৰ বটনো
সৈতে আমি দেখা পাওঁ আৰু ইয়াৰ লগতে আছে সিম ইজেক্টৰ পিন ইয়াতে আপোনালোকে দুখন সিম এখন মেমৰি কাৰ্ড ইউজ কৰিব পাৰিব মোবাইলটো হেডত যদি চাওঁ নইজ কেঞ্চেলেশ্যন মাইক প্ৰভাইড কৰা নাই পুৰা ফ্লেটত দিয়া হৈছে গতিকে এইখিনি ডিটেইলছ ইয়াতে মোবাইলটোত আৰু নইজ কেঞ্চেলেশ্যন মাইক যদি থাকিলে হয় আপোনালোকে ভইচ কোৱালিটি বহুতেই ভাল পালে হয় কলিং টাইমত আৰু ডিসপ্লে সাইজ এনে ধৰণৰ বন্ধুসকল আৰু ডিসপ্লে সাইজ যদি মই ক'বলৈ যাওঁ 6.6 ইঞ্চ ফুল HD প্লাছ LCD ডিসপ্লে আৰু ইয়াতে যেটো বেটাৰী প্ৰভাইড কৰা হৈছে 5000 mAh বেটাৰী আৰু ইয়াৰ লগতে মই আপোনালোকক জনাই দিছো যে ফোন কেমেৰা ইয়াতে ইউজ কৰা হৈছে 8 মেগাপিক্সেল ফোন কেমেৰা আৰু ইয়াতে আপোনালোকে ডুৱেল 4G সিম ৱাইফাই কলিং ব্লুটুথ ৰেডিঅ' গোটেইখিনি আপোনালোকে ইউজ কৰিব পাৰিব যদি আমি হোম স্ক্ৰিনটো আপোনালোকক দেখাওঁ হোম স্ক্ৰিনটো ঠিক এনে ধৰণে আপোনালোকে দেখা পাব আৰু ৱেট ডিস্ট্ৰিবিউচনটো বহুতেই ভাল হয় আপোনালোকে চলাই বহুতেই ভাল পাব আৰু মেইনলি ইয়াৰে যিটো ডিজাইন বনাইছে ডিজাইনটোৰ কাৰণে ফোনটো মোৰ বহুতেই ভাল লাগিছে যদি আপোনালোকে আইফোন লাভাৰ হয় এইটো মডেল আপোনালোকে পাৰচেছ কৰিব পাৰিব ঠিক আছে বন্ধুসকল মই আপোনালোকক ইয়াৰে দামটো কৈ দিছোঁ আপোনালোকে 12000ত 4GB and 64GB যিটো ভেৰিয়েণ্ট হয় সেইটো আপোনালোকে পাৰচেছ কৰিব পাৰিব আৰু 4GB and 128GB যিটো ভেৰিয়েণ্ট হয় সেইটো আপোনালোকে 13000ত পাৰচেছ কৰিব পাৰিব আৰু লুক ৱাইজ আপোনালোকক মই আগৰ পৰা দেখাই দিছোঁ ফোনটো বেক সাইড ঠিক দেখিবলৈ এনে ধৰণৰ আৰু বেক সাইডৰ পৰা এইটো ৰাইট সাইডে পাৱাৰ বাটন দিছে মই আপোনাক অলৰেডি জনাইছোঁ আৰু হোম স্ক্ৰিন দেখিবলৈ এনে ধৰণৰ আপোনালোকে হোম স্ক্ৰিন এনে ধৰণে প্ৰভাইড কৰিছে গতিকে আপোনালোকে বহুতেই ভাল পাব ফোনটো ইউজ কৰি পালে 4GB 64GB ভেৰিয়েণ্ট আছে আপোনালোকে হেংগিঙৰ কোনো ইছ্যু নাহে গতিকে হোম স্ক্ৰিনো দেখাই দিছোঁ ডিসপ্লে সাইজ দেখাইছোঁ কিন্তু ইয়াৰ লগতে মই আপোনালোকক সেটিংছত কিছু ডিটেইলছ দেখাবলৈ চেষ্টা কৰিম বন্ধুসকল ভিডিওটো শেষলৈকে চাই থাকক যদি ভিডিওটো চাই ভাল লাগিছে আপোনালোকে লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব যিহেতু অসমীয়া আনবক্সিং চেনেল মই নতুনকৈ ষ্টাৰ্ট কৰিছোঁ আপোনালোকৰ ছাপোৰ্ট পাম বুলি আশা ৰাখিলোঁ ইয়াতে ডিভাইচ নেম লিখা আছে Realme C35 আৰু এণ্ড্ৰইড ভাৰ্জন হৈছে 11 আৰু ৰেমটো ইয়াতে লিখা আছে 4GB and 64GB আৰু 64GB ইণ্টাৰনেল ষ্ট'ৰ এইখিনি ডিটেইলছ ইয়াতে লিখা আছে গতিকে আপোনালোকে চলাই ভাল পাব মডেলটো বেছিক ডিটেইলছ এইখিনি বন্ধুসকল এই আনবক্সিং চেনেলটো অসমীয়াত চাই আপোনালোকৰ কেনে লাগিল জনাবচোন কমেণ্ট বক্সত কমেণ্ট কৰি যদি এই ভিডিওটো চাই ভাল লাগিছে আপোনালোকৰ আনবক্সিং ভিডিওটো আছামিছত তেনেহ'লে চেনেলটো লাইক কৰিব শ্বেয়াৰ কৰিব আৰু বন্ধুসকলৰ মাজত শ্বেয়াৰ কৰি দিব পুনৰ এটা ভিডিঅ'ত লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজি এই ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ বাই বাই cocaine. Wait, no, it's living with no shame. Wait, no, it's sleeping in on Sundays. I guess it's different for each of us and that's okay. Well, I just wanna be happy. How to get there? Glad that you asked me. I think it's different for everyone. Some of us need work, others need fun. Some of us need purpose to overcome. But try to do what you love when it's said and done. 'Cause there's so many